যুবতীয়ে নকৰে বিবাহ, কৰে দেহ ব্যৱসায়, অপেক্ষা কৰে পৰ্যটকলৈ। বেছিভাগ নাৰীৰে দেহ ব্যৱসায় হৈছে উপাৰ্জনৰ প্ৰথম পথ। পৃথিৱীত এনে এটা দ্বীপ আছে যি দ্বীপ চাবৰ বাবে পৰ্যটকসকল উৎসুক হৈ থাকে, যি দ্বীপত আণ্ডাৰৱৰ্ল্ডে লুকুৱাই ৰখা গুপ্তধন আছে বিপুল পৰিমাণে। সেই দ্বীপত পুৰুষৰ তুলনাত মহিলা আৰু যুৱতীয়ে বেছি। সেই দ্বীপৰ নাৰীয়ে পথত অপবিত্ৰ অৱস্থাত চলাচল কৰে। এই দ্বীপৰ বেছিভাগ নাৰীৰ দেহ ব্যৱসায় হৈছে উপাৰ্জনৰ প্ৰথম পথ। তাৰোপৰি পৃথিৱীৰ বহু যুৱতী দেহ ব্যৱসায়ী সেই দ্বীপলৈ গৈ পৰ্যটকৰ নয়নৰ মণি হৈ ভৰি পৰে। অষ্ট্ৰেলিয়াৰ সেই দ্বীপৰ বাটপথত লাখ লাখ কেঁকুৰাই বিচৰণ কৰে। মুছলমান প্ৰধান সেই দ্বীপত হালাল খাদ্য সম্ভাৰ উপলব্ধ হেতুকে সেই দ্বীপ ইছলামিক পৰ্যটকৰ বাবে জনপ্ৰিয়। সেই দ্বীপত বিশ্বৰ লাখ লাখ পৰ্যটকে মনোৰঞ্জন কৰে নিশাৰ ভাগত। সৰু এই দ্বীপটোৰ স্থানীয় অধিবাসীসকলৰ ঘৰ দুৱাৰ খুব ৰঙীন, য'ত স্থানীয় লোকৰ সংখ্যাতকৈ পৰ্যটকৰ সংখ্যা বেছি থাকে গোটেই বৰ্ষজুৰি। সেয়া হৈছে অষ্ট্ৰেলিয়াৰ এটি অতি সৰু দ্বীপ ককুছ অৰণ্য। 1622 খ্ৰীষ্টাব্দত আৱিষ্কাৰ হৈছিল এই দ্বীপ, যাৰ আয়তন 14 কিলোমিটাৰ, যাৰ জনসংখ্যা মাত্ৰ 600 জন, কিন্তু লাখতকৈ বেছি পৰ্যটক প্ৰতিদিনে থাকে সেই দ্বীপত। ধৰ্মত তেওঁলোক ইছলামিক আৰু ধৰ্ম সচেতন। সেই দ্বীপৰ 68% লোকে মালাই ভাষাত আৰু বাকী লোকে ইংৰাজীত কথা পাতে। এই দ্বীপৰ বেছিভাগ নাৰীৰ দেহ ব্যৱসায় হৈছে উপাৰ্জনৰ প্ৰথম পথ। তাৰোপৰি পৃথিৱীৰ বহু যুৱতী দেহ ব্যৱসায়ী সেই দ্বীপলৈ গৈ পৰ্যটকৰ নয়নৰ মণি হৈ ভৰি পৰে। সেই দ্বীপৰ যুৱতী বিবাহ পাশত আবদ্ধ হবলৈ বোজা অনুভৱ কৰে, কিয়নো বিবাহৰ পিছত নাৰীয়ে বিচৰা ধৰণে নাৰীৰ স্বাধীনতা বুলিবলৈ একো নাথাকে সেই দ্বীপটোত। আৰু বিবাহ হোৱা মহিলাৰ সন্তান জন্ম হলে তেওঁলোকে চাকৰিৰ অব্যাহতি লোৱা সেই দ্বীপৰ পৰম্পৰা। অৱশ্যে এই চাকৰি এৰা নিয়ম সমগ্ৰ অষ্ট্ৰেলিয়াতে আছে। অষ্ট্ৰেলিয়ানসকলে সপ্তাহত দুদিন স্বাভাৱিক মদ্যপান কৰে আৰু প্ৰতি দুসপ্তাহৰ মূৰত এদিন তেওঁলোকে মাতাল হোৱাকৈ মদ্যপান কৰে। এসময়ত ব্ৰিটিছে বন্দী কৰা অপৰাধীসকলক সেই ককুছ দ্বীপত বন্দী কৰি ৰাখিছিল।